বিগত প্ৰায় চাৰি বছৰ পূৰ্বে অসম চুক্তিৰ ছয় নং দফাৰ কাৰ্যকৰীকৰণ সমিতিৰ গঠন দাখিল কৰা এখন প্ৰতিবেদন আৰু সেই প্ৰতিবেদন ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কেবিনেটে তেখেতসকলে আনুষ্ঠানিকভাৱে গ্ৰহণ কৰি এই দিশটো কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত তেখেতসকলে যোৱাকালি সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু তেখেতসকলে উল্লেখ কৰিছে যে সাতচট্টিটা যি ৰিকমেণ্ডেশ্যন তাৰে ভিতৰত সাতন্নতাৰ ৰিকমেণ্ডেশ্যন তেখেতসকলে আনুষ্ঠানিকভাৱে অৰ্থাৎ দুহেজাৰ পঁচিছৰ পোন্ধৰ এপ্ৰিলৰ পূৰ্বে অৰ্থাৎ বহাগ বিহুৰ পাৰ্কখনত তেখেতসকলে আনুষ্ঠানিকভাৱে কাৰ্যকৰী কৰাৰ কথা সিদ্ধান্ত আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিছে গতিকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেবিনেটে প্ৰকাশ কৰা বা তেখেতসকলে গুৰুত্ব সহকাৰে গ্ৰহণ কৰা এই সিদ্ধান্তৰ পিছত সদৌ অসম ছাত্ৰ সন্থাই মজিয়াই আচলতে কি ধৰণে গ্ৰহণ কৰিছে বিষয়টো সেই বিষয়ে আমি এই মুহূৰ্তত কথা পত্ৰলৈ লৈছো আৰু সদৌ অসম ছাত্ৰ সন্থাৰ এই মুহূৰ্তত সভাপতি মোৰ সৈতে উপস্থিত আছে উৎপলচনা উপস্থিত আছে পোনে পোনে তেখেতৰ পৰা জানিব বিচাৰিম যে ছয় নং দফাৰ কাৰ্যকৰীকৰণ সমিতিৰ উচ্চস্তৰীয় সমিতিৰ যিখন প্ৰতিবেদন সেই প্ৰতিবেদনখনক লৈ বহুত বিভিন্ন মহলত বিভিন্ন ধৰণৰ চৰ্চা হৈছিলে আনকি শেহতীয়া অসম বিধানসভাৰ মজিয়াতো যিখিনি উত্তৰ প্ৰশ্নকালীন সময়ত দাখিল কৰা যিখিনি উত্তৰ সেই তাক লৈ বাক বিদাৰ সৃষ্টি হৈছিলে যে তেখেতসকলে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণে কৰা নাছিলে আৰু মুখ্যমন্ত্ৰীৰ ভাষণতো এইখিনি কথাও উল্লেখ কৰা হৈছিলে যে অসম চুক্তিৰ ছয় নং দফা কাৰ্যকৰীকৰণ সমিতিয়ে দাখিল কৰা প্ৰতিবেদনতকৈ তেখেতসকলে অধিকভাৱে তেখেতসকলে কাম কৰিছে এনেকুৱা ধৰণৰ কথা বিতৰাবিলাক আহিছিলে কিন্তু যোৱাকালি এই গোটেইসমূহ কথা বতৰাৰ মাজতে মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিলে যে সাতন্নতা ৰিকমেণ্ডেশ্যন তেখেতসকলে কাৰ্যকৰী কৰিবলৈ আগবাঢ়িছে এই অহা বহাগ বিহুৰ প্ৰাকখনত কি ধৰণে গ্ৰহণ কৰিছে চাওক ছবছৰীয়া অসম আন্দোলন আৰু তাৰ পিছত চুক্তি হৈ যোৱাও চল্লিছ বছৰ পাৰ হ'ল যোৱা পঞ্চল্লিছ ছয়চল্লিছ বছৰে জাতিটোৱে খিলঞ্জীয়া মানুহৰ অস্তিত্ব সুৰক্ষিত কৰিবৰ কাৰণে চিঞৰিয়ে আছে প্ৰতিবাদ কৰিয়ে আছোঁ আমি আৰু সদৌ অসম ছাত্ৰ সন্থায়ো অসম চুক্তিৰ প্ৰতিটো দফা আখৰে আখৰে ৰূপায়ণৰ কাৰণে হেঁচা প্ৰয়োগ কৰি আহিছোঁ এতিয়া অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণৰ কাৰণে যিখন প্ৰতিবেদন গঠন কৰিছিলে সেইখনৰ আমি পটভূমিটো মনত পেলাব লাগিব কা আন্দোলনৰ ভৰপক অৱস্থাত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণৰ বাবে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত এখনি সমিতি গঠন কৰি দিছিলে অসমৰ বহুকেইগৰাকী আগশাৰীৰ চিন্তাবিদ সাংবাদিক বুদ্ধিজীৱী ইয়াৰ অংশ আছিলে আৰু সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি সাধাৰণ সম্পাদক মুখ্য উপদেষ্টাও এই সমিতিৰ অংশ আছিলে সমিতিয়ে প্ৰতিবেদন দাখিল কৰিলে অসমৰ বিভিন্ন প্ৰান্তৰ বুদ্ধিজীৱী বিভিন্ন প্ৰান্তৰ দল সংগঠনৰ সৈতে আলাপ আলোচনা কৰি ব্যক্তি বিশেষৰ সৈতে আলাপ আলোচনা কৰি পানী নসৰকা ধৰণৰ এখনি প্ৰতিবেদন প্ৰস্তুত কৰা হ'ল প্ৰতিবেদন কিন্তু সেইখিনি সময় কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে গ্ৰহণ নকৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ হৈ অসম চৰকাৰৰ কেবিনেটে প্ৰতিবেদন গ্ৰহণ কৰিলে তাৰপিছত সদৌ অসম ছাত্ৰ সন্থাই দীঘলীয়া সময় প্ৰতিবেদনখন অৱহেলিত হৈ থকাত সেই প্ৰতিবেদন আমি ৰাজহুৱা কৰিলোঁ আৰু চৰকাৰক আমি তেতিয়াৰ পৰা হেঁচা প্ৰয়োগ কৰি আহিছিলোঁ এতিয়া কালি কেবিনেট বৈঠকৰ অন্তত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াই ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিছে যে প্ৰতিবেদনখনেৰে প্ৰায় সাতাৱন্নটা পৰামৰ্শাৱলী তেওঁলোকে দুহেজাৰ পঁচিছ চনৰ এপ্ৰিল মাহৰ ভিতৰত কাৰ্যকৰী কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই এই সিদ্ধান্তক ইতিবাচকভাৱে লৈছোঁ আমি কাৰণ আমি আগৰে পৰাই কৈ আছোঁ যে এই এই যিখন প্ৰতিবেদন প্ৰতিবেদনত এনে বহু পৰামৰ্শ আছে যিসমূহ পৰামৰ্শ কেন্দ্ৰীয় চৰকাৰে কাৰ্যকৰী কৰিব পাৰে এনেকুৱা বহু পৰামৰ্শ আছে যিসমূহ ৰাজ্য চৰকাৰে কাৰ্য কৰিব পাৰে এতিয়া অসমত অসমীয়া মানুহৰ ভূমিৰ ওপৰত অধিকাৰ আমি সকলোৱে বিচাৰোঁ আমাৰ সত্ৰ আমাৰ নামঘৰ আমাৰ ঐতিহাসিক সমলসমূহ বেদখলমুক্ত হোৱাটো আমি সকলোৱে বিচাৰোঁ বা চৰকাৰী ভূমি বেদখলমুক্ত হোৱাটো খিলঞ্জীয়া মানুহৰ হাতত ভূমিৰ অধিকাৰ থকাটো অসমত অসমীয়া ভাষা আন আন জনজাতীয় জনগোষ্ঠীয় ভাষা চিৰকালৰ কাৰণে অসমত সুৰক্ষিত হৈ থকাটো এই ভাষাসমূহৰ প্ৰচাৰ প্ৰসাৰ সংৰক্ষণ হোৱাটো প্ৰতিগৰাকী অসম প্ৰেমী মানুহেই বিচাৰে আৰু এই বিষয়সমূহ ৰাজ্য চৰকাৰে কাৰ্যকৰী কৰিব পাৰে তাত প্ৰতিবেদনত এই ৰূপৰেখাসমূহ আছে এতিয়া অসম চৰকাৰে অসম চৰকাৰৰ অধীনস্থ বিষয়সমূহ কাৰ্যকৰী কৰিবলৈ গ্ৰহণ কৰা সিদ্ধান্তক সদৌ অসম ছাত্ৰ সন্থাই ইতিবাচকভাৱে লৈছোঁ আৰু চৰকাৰে কৈছে যে ছাত্ৰ সন্থাৰ সৈতে আলাপ আলোচনা কৰি তেখেতসকলে এই গোটেই দিশটো ত্বৰান্নিত কৰিব বিচাৰিছে ছাত্ৰ সন্থাই অসম চুক্তিৰ ছয় নং দফা প্ৰতিবেদনখন ৰূপায়ণৰ বাবে যিকোনো ধৰণৰ সহযোগ কৰিবলৈ আমি সদায় সাজু আছোঁ কাৰণ আমাক ফলাফল লাগে যোৱা চল্লিছটা বছৰে চুক্তি স্বাক্ষৰ হৈ যোৱাৰ পিছতো এই বিষয়সমূহকে লৈ আমি আন্দোলন কৰি আছো এই বিষয়সমূহৰে দাবী উখাপন কৰি আছো গতিকে কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত ছাত্ৰ সন্থাৰ নিশ্চয় সহযোগ থাকিব আৰু কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে কোৱা পৰিলক্ষিত হৈছে যে ষষ্ঠ অনুসূচীৰ এলেকাধীন ঠাইসমূহত বা বৰাক উপত্যকাত বহু স্পৰ্শকাতৰ বিষয়ৰ সন্দৰ্ভত কাৰ্যকৰী কৰিবলৈ যাওঁতে আৰু পৰ্যাপ্ত আলাপ আলোচনাৰ প্ৰয়োজন আছে নিশ্চয় আলোচনাৰ প্ৰয়োজন আছে ছাত্ৰ সন্থাই সদায়ে আমি কৈ আহিছো যে আমি আন্দোলনৰ নামত আন্দোলন আৰু আলোচনাৰ নামত আলোচনাৰ পোষকতা নকৰোঁ কিন্তু যিকোনো আন্দোলনৰ সমাধান সূত্ৰ আলোচনাৰ মাজতে ওলাব লাগিব আৰু সেইকাৰণে সদৌ অসম ছাত্ৰ সন্থাই অসম চুক্তিৰ ৰূপায়ণ আৰু অসম চুক্তিৰ জৰিয়তে খিলঞ্জীয়া মানুহক সাংবিধানিকভাৱে ৰক্ষা কবচ দিয়া যিকোনো ধৰণৰ আলোচনাত সদায় ইতিবাচকভাৱে অংশগ্ৰহণ কৰি আহিছো একে সময়তে চৰকাৰক আমি এই দাবীটো উখাপন জনাইছো যে যিসমূহ বিষয়ত সংবিধান সংশোধনৰ প্ৰয়োজন আছে সেয়া স্থানীয় নিগম নিকায়ৰ পৰা আৰম্ভ কৰি লোকসভা ৰাজ্যসভালৈকে আসন সংৰক্ষণৰ বিষয়টোৱেই হওক কেন্দ্ৰীয় অৰ্ধকেন্দ্ৰীয় চাকৰি চৰকাৰী বেচৰকাৰী চাকৰিত থলুৱা যুৱক যুৱতীৰ বাবে আসন সংৰক্ষণৰ বিষয়টোৱেই হওক বা সকলো জাতি জনগোষ্ঠীৰ প্ৰতিনিধিত্বৰে সৈতে অসমত উচ্চ সদন গঠনৰ কথাই হওক এই যিসমূহ বিষয়ত সংবিধানৰ সংশোধনৰ প্ৰয়োজন আছে আৰু যিসমূহ বিষয় কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ বিষয় কেন্দ্ৰীয় চৰকাৰেহে কৰিব পাৰে সেই বিষয়সমূহৰ ক্ষেত্ৰতো খুব সোনকালে অগ্ৰসৰ হৈ সমগ্ৰ প্ৰতিবেদনখনক কাৰ্যকৰী কৰাৰ ৰূপৰেখা অংকন কৰিবলৈ চৰকাৰক আহ্বান জনাইছো আৰু এই ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থাই সদায় ইতিবাচকভাৱে সহায় আগবঢ়াই যাবলৈ আমি ইচ্ছুক আৰু প্ৰতিশ্ৰুতিবদ্ধ আমি যদি চাওচে ইতিমধ্যে আপোনালোকে সেইখন প্ৰতিবেদন ৰাজহুৱা কৰিছিলে যে পাঁচ মাহ সময়ৰ ভিতৰত যেতিয়া চৰকাৰে কাৰ্যকৰী কৰা নাছিলে বা তাক প্ৰতিবেদনখন কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰা নাছিলে সেই সময়ত ৰাজহুৱা কৰিছিলে গতিকে মূল কোন কেইবোৰ কোনকেইটা বিষয় হ'ব যিকেইটা বিষয় চৰকাৰক আপোনালোকে ৰিকমেণ্ডেশ্যন কৰিছিলে যে অসমৰ ৰাইজে এই মুহূৰ্তত হয়তো জানিব বিচাৰিব যে কোনকেইটা দিশ তাত উল্লেখ কৰা হৈছিলে বিশেষভাৱে গতিকে সেই দিশসমূহৰ কথা যদি অকণমান উনুকিব পাৰো আমি মুহূৰ্তত নহয় অসম চুক্তিৰ ছয় নং দফাৰ প্ৰতিবেদনত উল্লেখ থকা প্ৰতিটো বিষয়ে গুৰুত্বপূৰ্ণ প্ৰতিটো বিষয় মৌলিক আৰু তাত ভাগ ভাগকৈ গোটেই বিষয়সমূহ সন্নিৱিষ্ট হৈ আছে আসন সংৰক্ষণৰ কথা আছে আসন সংৰক্ষণৰ কথা ক'বলৈ যাওঁতে স্থানীয় নিগম নিকায় বিধানসভা লোকসভাত যাতে অসমৰ খিলঞ্জীয়া মানুহেহে প্ৰতিনিধিত্ব কৰিব পাৰে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে সেই ধৰণৰ ব্যৱস্থা ল'বৰ কাৰণে তাত পৰামৰ্শাৱলী আছে তাত সমষ্টি পুনৰ নিৰ্ধাৰণৰ পৰামৰ্শাৱলী আছিলে যিটো ইতিমধ্যে আগবাঢ়ি গৈছে সমান্তৰালভাৱে স্থানীয় চাকৰি বাকৰিত কেন্দ্ৰীয় চৰকাৰৰ চাকৰি অৰ্ধকেন্দ্ৰীয় চাকৰি চৰকাৰী বেচৰকাৰী চাকৰিত থলুৱা যুৱক যুৱতীৰ কাৰণে যাতে আসন সংৰক্ষণৰ ব্যৱস্থা থাকে তাৰ কাৰণে তাত দাবী আছে ভূমি আৰু সম্পদৰ ওপৰত যাতে অসমীয়া মানুহৰ অধিকাৰ থাকে খিলঞ্জীয়া মানুহৰ অধিকাৰ থাকে তাৰ কাৰণে তাত পৰামৰ্শাৱলী আছে ইয়াৰ চৰকাৰী ভূমি ঐতিহাসিক স্থানসমূহ আধ্যামিক স্থানসমূহ যাতে বেদখলমুক্ত হয় তাৰ কাৰণে তাত স্পষ্ট পৰামৰ্শাৱলী উল্লেখ আছে তাৰ সমান্তৰালভাৱে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ ভাষিক সাংস্কৃতিক আধ্যাত্মিক পৰিচয় আৰু ঐতিহ্য কি ধৰণে সংৰক্ষণ কৰিব পৰা যাব ক'ত সংগ্ৰহালয়ৰ প্ৰয়োজন আছে ক'ত শিক্ষা দীক্ষাৰ ক্ষেত্ৰত ভাল শৈক্ষিক প্ৰতিষ্ঠান বা গৱেষণা প্ৰতিষ্ঠান বা কেন্দ্ৰীয় গৱেষণা প্ৰতিষ্ঠানৰ অংশ অসমত স্থাপন কৰিব পৰা যায় নেকি এই বিষয়সমূহত বিস্তৃতভাৱে তাত ব্যাখ্যা কৰা হৈছে আৰু সেইকাৰণে প্ৰতিটো দফাই মৌলিক প্ৰতিটো কথাই প্ৰাথমিক কথা প্ৰতিটো বিষয়ে অসমীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ ক্ষেত্ৰত জাতিটোক এধাপ আগুৱাই লৈ যাব গতিকে তাৰে কিছুমান পৰামৰ্শাৱলী ৰাজ্য চৰকাৰে কৰিব পাৰে যিধৰণৰ ভূমিটো এটা ৰাজ্য চৰকাৰৰ বিষয় যিসমূহ বিষয় ৰাজ্য চৰকাৰে কৰিব পাৰে সেই বিষয়সমূহ ৰাজ্য চৰকাৰে এপ্ৰিল মাহৰ ভিতৰত দুহেজাৰ পঁচিছ চনৰ কৰিম বুলি এটা সময় নিৰ্ধাৰিতভাৱে প্ৰথমবাৰৰ কাৰণে কৈছে সেইকাৰণে আমি ইতিবাচকভাৱে গোটেই কথাটো লৈছো কিন্তু যিসমূহ বিষয় কেন্দ্ৰীয় চৰকাৰৰ অধীনত থাকিব যিসমূহ বিষয়ত সংবিধানৰ সংশোধনৰ প্ৰয়োজন আছে সেই বিষয়সমূহো মৌলিক আৰু সেই বিষয়সমূহতো খুব সোনকালে তৎপৰতাৰ সৈতে অগ্ৰসৰ হ'বৰ কাৰণে চৰকাৰক আমি দাবী জনাইছো অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণৰ কাৰণে বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত হোৱা সমিতিয়ে যি প্ৰতিবেদন দাখিল কৰিছে প্ৰতিবেদনৰ প্ৰতিটো দফা আখৰে আখৰে ৰূপায়ণ কৰিবৰ কাৰণে চৰকাৰক আহ্বান জনাইছো

সাংবিধানিক ৰক্ষা কবচৰ পটভূমি কিয় সাংবিধানিক ৰক্ষা কবচ কিয় বিচৰা হৈছিলে কাৰণ যিখিনি সময়ত সমগ্ৰ দেশত বিদেশী বিতৰণৰ কাৰণে ভিত্তিবৰ্ষ ঊনৈছশ আঠচল্লিছ চনৰ ঊনৈছ জুলাই সেইখিনি সময়ত অসম চুক্তিৰ জৰিয়তে আমি অসমৰ কাৰণে নিৰ্ধাৰণ কৰা ভিত্তিবৰ্ষটো আছিলে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ সদৌ অসম ছাত্ৰ সন্থা সদৌ অসম গণ সংগ্ৰাম পৰিষদ যি অসম চুক্তি হ'ল অসম চুক্তিত ঊনৈছশ এসত্তৰ চনৰ চৌব্বিছ মাৰ্চটো ভিত্তিবৰ্ষ হিচাপে গ্ৰহণ কৰা হ'ল সেইখিনি সময়ৰ আন্তঃৰাষ্ট্ৰীয় বুজাবুজি সেইখিনি সময়ত ইন্দিৰা মজিব চুক্তি নেহেৰুলিয়াকতৰ চুক্তি সেই গোটেই আন্তঃৰাষ্ট্ৰীয় চুক্তিসমূহক সন্মান জনাই কেন্দ্ৰীয় চৰকাৰে সেই সিদ্ধান্ত লৈছিলে এতিয়া সমগ্ৰ দেশত ঊনৈছশ আঠচল্লিছ অসমত ঊনৈছশ এসত্তৰ সমগ্ৰ দেশৰ হৈ অসমে আমি তেইছ বছৰৰ অতিৰিক্ত বিদেশীৰ বোজা বহন কৰিছিলোঁ খিলঞ্জীয়া মানুহখিনিয়ে সেই বোজা বহন কৰিব লগা হৈছিল আৰু তাৰ বিনিময়ত খিলঞ্জীয়া মানুহে সাংবিধানিক ৰক্ষা কবচ পোৱাৰ কথা আৰু সেইকাৰণে বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনত খিলঞ্জীয়াৰ সংজ্ঞা আমাক কেৱল প্ৰয়োজন হয় সংৰক্ষণৰ কাৰণে আসন সংৰক্ষণৰ কাৰণে খিলঞ্জীয়াৰ সংজ্ঞা ঐতিহাসিকভাৱে বেলেগ হ'ব পাৰে নৃতাত্বিকভাৱে বেলেগ হ'ব পাৰে এই প্ৰতিবেদনত খিলঞ্জীয়াৰ সংজ্ঞা অসমীয়া কোন সেই কথাটো চৰ্চা হৈছে কেৱল আসন সংৰক্ষণৰ কাৰণেহে আৰু তাৰ কাৰণে খুব স্পষ্টভাৱে নীতি নিয়ম দিয়া আছে ঊনৈছশ একাৱন্ন চনৰ আগত অহা যিকোনো অসমীয়া মানুহ ঊনৈছশ একাৱন্ন চনৰ আগত অহা যিকোনো খিলঞ্জীয়া জনজাতীয় মানুহ ঊনৈছশ একাৱন্ন চনৰ আগত অহা আন আন জনজাতীয় জনগোষ্ঠীয় মানুহসমূহ খিলঞ্জীয়া মানুহসমূহ আৰু ঊনৈছশ একাৱন্ন চনৰ আগত অহা ভাৰতীয় মানুহখনে আৰু তেওঁলোকৰ সতি সন্ততিলৈকে সাংবিধানিক ৰক্ষা কবচ পাব বুলি তাত উল্লেখ আছে এতিয়া বহু ক্ষেত্ৰত অসম চৰকাৰে এই বিষয়ত আৰু পৰ্যাপ্ত আলাপ আলোচনাৰ প্ৰয়োজন আছে বুলি কয় আলাপ আলোচনা হৈ থাকিব আসন সংৰক্ষণৰ কাৰণেহে খিলঞ্জীয়াৰ সংজ্ঞাৰ প্ৰয়োজন আছে আসন সংৰক্ষণৰ গোটেই বিষয়টোৰ কাৰণে সংবিধানৰ সংশোধনৰ প্ৰয়োজন আছে আৰু তাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ এইসমূহ বিষয় কিন্তু ৰাজ্য চৰকাৰে যিসমূহ বিষয় আগবঢ়িবলৈ বিচাৰিছে তাত আসন সংৰক্ষণৰ কথাটো নাহে বা তাত সংবিধান সংশোধনৰ কথাটো নাহে গতিকে যি সাতাৱন্নটা পৰামৰ্শাৱলী তেওঁলোকে লৈ আগবাঢ়িবলৈ বিচাৰিছে মুঠতে ৰাজ্য চৰকাৰৰ অধীনস্থ বিষয়সমূহ ৰাজ্য চৰকাৰে অনতিপলমে কাৰ্যকৰী কৰিব লাগে তেওঁলোকে সময় নিৰ্ধাৰিতভাৱে কৈছে কাৰণে আমি ভাল পাইছোঁ যে ঊনৈছ দুহেজাৰ পঁচিছ চনৰ এপ্ৰিল মাহৰ ভিতৰত কৈছে কিন্তু একে সময়তে কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ বিষয়সমূহো খুব সোনকালে আলাপ আলোচনাৰ মাজেৰে সমাধান কৰিবলৈ অগ্ৰসৰ হ'ব লাগে গোটেই প্ৰতিবেদনখন সামগ্ৰিকভাৱে ৰূপায়ণ কৰি জাতিটোক সুৰক্ষিত কৰিব লাগে পুনৰবাৰ সুধিব বিচাৰিছিলোঁ যে যেতিয়া প্ৰতিবেদন দাখিল কৰিছিলে সেই সময়তে কোৱা হৈছিলে যে ছয় মাহৰ ভিতৰত এই গোটেইখিনি আচলতে কাৰ্যকৰী কৰাৰ কথা উল্লেখ কৰা প্ৰতিবেদনৰ পৰামৰ্শ আগবঢ়োৱা হৈছিল সম্ভৱতঃ সেই সময়ছোৱাত প্ৰতিবেদনত উল্লেখ আছিলে যিমান পাৰি সোনকালে এই প্ৰতিবেদন ৰূপায়ণ কৰিব লাগে দুবছৰতকৈ দেৰি কৰিব নালাগে সেইটো কথাহে প্ৰতিবেদনত উল্লেখ আছিলে কিন্তু প্ৰতিবেদন কাৰ্যকৰী হোৱা নাই এতিয়ালৈকে কিন্তু প্ৰথমবাৰৰ বাবে অসম চৰকাৰৰ কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিছে যে দুহেজাৰ পঁচিছ চনৰ এপ্ৰিল মাহৰ ভিতৰত প্ৰতিবেদনত প্ৰায় পঁচাশী শতাংশ পৰামৰ্শাৱলী তেওঁলোকে কাৰ্যকৰী কৰিবলৈ আগবাঢ়িছো বুলি কৈছে চাওক জাতিটোৱে চল্লিছটা বছৰৰ বিষয়সমূহত চিঞৰি আছো নকৰিলে ৰাজপথৰ সংগ্ৰামৰ কাৰণে সদায় পথ খোলাই আছে কিন্তু আমি কৈছোঁৱেই যে আলোচনাৰ নামত আলোচনাও নহয় আন্দোলনৰ নামত আন্দোলনো নহয় কিন্তু আন্দোলনৰ সমাধান আন্দোলনত উত্থাপন কৰা বিষয়সমূহৰ সমাধান আলোচনাৰ মজিয়াত হ'ব লাগিব পঁচিছ চনৰ এপ্ৰিলৰ ভিতৰত ৰাজ্য চৰকাৰৰ অধীনস্থ বিষয়সমূহ কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থাই ইতিবাচকভাৱে আমি সহযোগ আগবঢ়াম একে সময়তে কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ বিষয়সমূহ কাৰ্যকৰী কৰিবৰ কাৰণে আগবাঢ়ি যাবলৈও চৰকাৰক আহ্বান জনাইছোঁ ধন্যবাদ জনাইছো আৰু এয়া হৈছে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মা আৰু তেখেতে এই মুহূৰ্তত ৰাজ্য চৰকাৰ কেবিনেটে গ্ৰহণ কৰা যি সিদ্ধান্ত সেই সিদ্ধান্তক ইতিবাচক আখ্যা দিছে আৰু একেধৰণে ৰাজ্য চৰকাৰৰ যিসমূহ অধীনস্থ বিষয় সেইসমূহ ৰাজ্য চৰকাৰ দুহেজাৰ পঁচিছ চনৰ পোন্ধৰ এপ্ৰিলৰ পূৰ্বে তেখেতসকলে কাৰ্যকৰী কৰক সমান্তৰভাৱে কেন্দ্ৰীয় চৰকাৰৰ যিখিনি বিষয় থাকিব সেইখিনি কেন্দ্ৰীয় চৰকাৰৰ বিষয় কিন্তু অতি শীঘ্ৰে তেখেতসকলে কাৰ্যকৰী কৰিবলৈ তেখেতসকলে দাবী উখাপন কৰিছে এই মুহূৰ্তত